গোৱালপাৰাত নাচনীয়ে সুন্দৰকৈ বিহু নাচিব বুলি ভবাই নাছিল। দুধনৈত অসম চৰকাৰৰ দ্বাৰা আয়োজিত বিহুৰ আখৰা শিবিৰত বিহু নাচৰ আখৰা চাবলৈ উপস্থিত হৈ এই মন্তব্য কৃষিমন্ত্ৰী অতুল বৰাই। অহা 14 এপ্ৰিলত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হ'বলগীয়া বিহু নাচৰ বিশ্ব অভিলেখৰ বাবে আয়োজিত দুধনৈৰ আখৰা শিবিৰত উপস্থিত হৈ বিহু আখৰা উপভোগ কৰাৰ লগতে বিহুৰ ঢোল বজাই যোজনা গাই ঢুলীয়া নাচনীসকলক উৎসাহিত কৰে মন্ত্ৰী অতুল বৰাই। মন্ত্ৰীৰ সন্মুখত সুন্দৰকৈ বিহু নাচ পৰিৱেশন কৰে নাচনীসকলে। বিহু পালেহি, কেইটামান দিন আছে। 14 এপ্ৰিল গৰু বিহু। গৰু বিহুৰ দিনাই দেশৰ মাননীয় প্ৰধানমন্ত্ৰী আহিব আৰু প্ৰধানমন্ত্ৰীৰ সন্মুখত আমাৰ ৰাজ্যখনৰ কেইবা হাজাৰো বিহুৱা বিহুৱতীয়ে বিহুৱতীসকলে নাচিব, ঢুলীয়াই ঢোল বজাব, পেপাই পেপুৱাই পেঁপা বজাব, বাঁহী বজাব। এয়া চৰকাৰৰ এক ব্যতিক্ৰমী প্ৰয়াস। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিহুক বিশ্ববাসীৰ সন্মুখত দাঙি ধৰিবৰ কাৰণে, কাৰণ আমাৰ এই পৰম্পৰা চহকী পৰম্পৰা, আমাৰ অতিকে আপোন বাপতি হাঁহোন ৰঙালী বিহু দাঙি ধৰিবৰ কাৰণে প্ৰয়াস কৰিছে। আৰু ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে এনেধৰণে কৰ্মশালাবিলাক চলি আছে যাতে সুন্দৰ হয়, একেধৰণেৰে যাতে পাৰফৰ্ম কৰিব পাৰে। মই ভাবোঁ যে আমাৰ ছোৱালী বা ডেকাসকলেও এটা সুযোগ লাভ কৰিছে আৰু এই প্ৰচেষ্টাই স্বাভাৱিকতে ৰাজ্যবাসীক আনন্দিত কৰিছে আৰু ইয়াত ভাল লাগিলে। গোৱালপাৰাত মই আশাই কৰা নাছিলোঁ গোৱালপাৰাত ইমান সুন্দৰকৈ ঢোল বাব, নাচিব, খুবেই ভাল লাগিছে। উপায়ুক্ত ডাঙৰীয়া আছেই, ইয়াত প্ৰশিক্ষণৰ ব্যৱস্থা হৈছে, প্ৰশিক্ষকসকল আছে, স্থানীয় ৰাইজৰ সহযোগিতাত থকা বুলি আমি জানিছোঁ, খুবেই ভাল আছে। News Desk Report, Voice 24 into 7.